নাজিৰা ৰিগিপুখুৰীত তেল টেংকাৰ দুৰ্ঘটনা। দুৰ্ঘটনা সংঘটিত হোৱা কিছু সময়ৰ পাছত অগ্নি নিৰ্বাপণ বাহিনী গাড়ী আহি ভয়ংকৰ দুৰ্ঘটনাৰ পৰা ৰক্ষা কৰে সমগ্ৰ অঞ্চল। টেংকাৰখনৰ নম্বৰটো AS04AC9259। ঘটনাস্থলীত আৰক্ষী আৰু স্থানীয় ৰাইজৰ মাজত হতাহতি। নাজিৰাৰ হৰিদেউ সিং নামৰ ট্ৰেফিক আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে বিভিন্ন অভিযোগ। কি কৰিছে হৰিদেউ সিঙে, কিয় বাৰম্বাৰ ৰাইজৰ ওখত পৰে এইজন আৰক্ষী বিষয়া? এইজন আৰক্ষী বিষয়া শিৱসাগৰ চেৰকাপাৰ আৰক্ষী চকীৰ বিষয়া হৈ থাকোঁতে কিয় ৰিজাৰ্ভ ক্ল'জ কৰাব হৈছিল? এই প্ৰশ্নৰ উত্তৰ আছে অসম আৰক্ষী শিক্ষক বিষয়াসকলৰ হাতত এক ডাঙৰ প্ৰশ্ন। আমি কোৱা এইগৰাকী হৰি সিংদেউ আজি তেল চোৰ কৰাৰ অভিযোগ স্থানীয় দল সংগঠনৰ। ব্যুৰো ৰিপৰ্ট। পোৱাত মানে দেখিছোঁ যে মানুহখিনিয়ে গাড়ী বাল্টিয়ে বাল্টিয়ে তেল ভৰাই তেল ভৰাত আৰু পুলিচ প্ৰশাসনৰ ট্ৰেফিক ইঞ্জিনিয়াৰ তেওঁ নিজৰ গাড়ীত ভৰাইছে। তেওঁক মানে কি মই মানা কৰাত বা তেওঁলোকক তেওঁক ক'লোঁ যে ৰাইজক বাধা দিয়ক, আপুনি ইয়াত তেলৰ ইয়াত মানে জুয়ো লাগিব পাৰে। তো তেওঁক সেইষাৰ কথা কোৱাত মানে মোক চুৰ কৈছে আৰু মানে কি মোকে অশ্লীল ভাষাৰে গালি গালাজ কৰিছে। এজন আৰক্ষী বিষয়া যদি তেনেকৈ কৰে তেওঁক দেখিতো ৰাইজে আৰু কি নকৰিব? তেওঁ প্ৰশাসনৰ বিষয়াজনক দেখি তেওঁলোকে সাহস পাইছে। এইটোৱে মই প্ৰশাসনক দাবী জনাওঁ যে তেওঁৰ ওপৰত এক উচিত বিচাৰ শাস্তি প্ৰদান কৰে যেন আমাৰ লিগিৰিপুখুৰী ৰাইজেও তেওঁক লৈ উত্তেজিত হৈছে আৰু তেওঁৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ আমি অনুৰোধ জনাইছোঁ প্ৰশাসনক।